So friends, second পিঠাখন হৈ গ'ল মোৰ ভালকে হৈছে friends, দেখিছে না কি ধুনিয়াকে দীঘলকে হৈছে, অলপ মোটা মোটা হৈছে বাট হৈছে। মই গিফট এটা পালো আজি 26 জানুৱাৰীৰ দিনাখন। হেল্ল' এভৰিৱান, ওয়েলকাম বেক টু মাই ইউটিউব চেনেল। কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে আৰু মই বৰ্তমান ভালে আছোঁ। আৰু আজি হ'ল 26 জানুৱাৰী এণ্ড সৰস্বতী পূজাও হয় আজি। ইয়াতো একো নাই আৰু অসমত চাগে সৰস্বতী পূজা হৈ আছে। চ' পোনপ্ৰথমে সকলোকে হেপী ৰিপাব্লিক ডে এণ্ড হেপী সৰস্বতী পূজা। সকলোৱে সৰস্বতী পূজা ভালকৈ উদযাপন কৰক, ৰিপাব্লিক ডেও ভালকৈ উদযাপন কৰক। আৰু আজি মই বনাই আছোঁ পিঠা। চ' মোৰ বৰা চাউল আৰু জহা চাউল আজিহে আহি পাইছে। বহুত দিনৰ পৰা অৰ্ডাৰ কৰি থৈছিলোঁ, বিহুতটো একো বনাব নোৱাৰিলোঁ। চব ভাবিলোঁ আজি মই বনাম পিঠা। চাওঁ হয়নে নাই, নহ'বও পাৰে ঠিক নাই, হ'লে নহ'লেও মই দেখুৱাই দিম। ভাঙি চাঙি যাব পাৰে ঠিক নাই। মই মিক্সিতহে গুড়া কৰিম, ইয়াত গুড়া খুন্দিবতো হেৰি নাই। সেইটো কাৰণে মিক্সিত গুড়া খুন্দি কেনে মই ট্ৰাই কৰিম বুলি ভাবিছোঁ আজি পিঠা বনাবলৈ। তো ভাবিলোঁ ব্লগ এটাকে কৰি দিওঁ ৰিচেণ্ট পিঠা বুলি কেনে। তো চাই থাকক মই কেনেকৈ কি কৰি আছোঁ আজিৰ দিনটো, সকলোবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু এতিয়া মই নাৰিকল ৰুকিবলৈ লৈছোঁ। নাৰিকলখিনি ভালকৈ চেৰুৱাই লওঁ, তাৰপিছত ৰুকিম। ইয়াত এয়া সৰু সৰু নাৰিকল আপোনাৰ 25 টকাকৈ লয়। বহুত টিকলা টিকলা হয়, কি কৰিম আৰু পাইছোঁ যে সেইটো ডাঙৰ কথা। তো সেয়া আৰু এতিয়া নাৰিকলখিনি ৰুকি লওঁ, তাৰপিছত গোটেইখিনি মই দেখুৱাই আছোঁ কেনেকৈ কি কৰোঁ, চাই থাকক। আৰু ফ্ৰেণ্ডছ, মই ওপৰত আহি গ'লোঁ, তলৰ পৰা ওপৰত আহি গ'লোঁ। ঝাৰু লগাব এতিয়া, কাম কৰা বাজনী আহিছে আমাৰ, ঝাৰু লগাব। সেইটো কাৰণে মই ওপৰতে আহি গ'লোঁ। মই ফাষ্ট ফৰৱাৰ্ড কৰি কেনে দেখুৱাই আছোঁ, ইমান আৰু কি ৰুকি থকাটো দেখুৱাম মোৰ। সেইটো কাৰণে মই অকণমান ফাষ্ট ফৰৱাৰ্ড কৰি ফটাফট ৰুকি লওঁ, তাৰপিছত যেতিয়া পিঠা বনাম তেতিয়া মই ভালকৈ দেখুৱাম আপোনালোকক, ঠিক আছে। চ' ফ্ৰেণ্ডছ, নাৰিকলখিনি ৰুকা হৈ গ'ল। এতিয়া মই ইয়াত অকণমান চেনি দি দিম। চেনি দি সানি পেলাই ভাজি কৰিম অকণমান। চ' হাই এভৰিৱান, মই গা পা ধুই আজৰি হৈ আহিলোঁ। এতিয়া মই পিঠাটো বনাম বুলি ভাবিছোঁ। আৰু চাউলখিনি খুন্দি লওঁ। প্ৰথমতে নাৰিকলখিনি গা ধোৱাৰ আগতে ভাজি মেলি ৰেডি কৰি থৈছোঁ। এতিয়া গুড়াখিনি খুন্দি ল'ম, তাৰপিছত চাওঁ পিঠা হয়নে নাই। আৰু এইটো সময়তে মই এটা বঢ়িয়া বস্তু এটা দেখাব গৈ আছোঁ আপোনালোকক। এয়া মোৰ গিফ্ট এটা পালোঁ আজি 26 জানুৱাৰীৰ দিনাখন। পতিদেৱে মোৰ কাৰণে স্মাৰ্ট ৱাচ আনি দিছে, মানে অৰ্ডাৰ কৰিছে। চ' জীৱনত প্ৰথমবাৰ মই মানে স্মাৰ্ট ৱাচ পিন্ধিম, আৰু চবে পিন্ধি কেনে শেষ, মই এতিয়াহে পিন্ধিম চাগে। চ' একো নাই, পিন্ধি কেনে চব বস্তু ট্ৰাই কৰিব লাগে। চ' দেন মই এতিয়া পিঠা বনাবলৈ যাওঁ। আপোনালোকে চাই থাকক মই কেনেকৈ বনাইছোঁ কি। অ'কে, গুড়াখিনি মই এনেকৈ চালনী চালি লৈছোঁ। মই চাউলখিনি এনেকৈ ইয়াতে থৈ দিছোঁ, এনেকৈ হেৰি কৰি পেলাই হেঁচি পেলাই থৈছোঁ। এতিয়া ঢাকনখন লগাই পেলাই থৈ দিম অকণমান টাইম। চ' ফ্ৰেণ্ডছ, মোৰ মোবাইলটো ৰাখিবলৈ বৰ দিগদাৰ হৈ আছে। মোৰ মোবাইল ৰখা ষ্টেণ্ডখন হেৰি হৈ আছে, লুজ হৈ গৈছে, এতিয়া নৰখে। আৰু মই কেনেকৈ ভিডিঅ'টো বনাওঁ তাকে ভাবি আছোঁ, বৰ দিগদাৰ হৈ আছে ফ্ৰেণ্ডছ। ৰ'ব, মই বহাই লওঁ প্ৰথমতে। কিবাকৈ বহালোঁ ফ্ৰেণ্ডছ। এতিয়া মই টাৱাখন ৰেডি কৰি লৈছোঁ। চাওঁ কৃষ্ণৰ নাম লৈ পিঠাকেইটা বনাই কেনেকুৱা হয়। ফ্ৰেণ্ডছ, মোৰ প্ৰথম পিঠাখন ভাঙি গ'ল। এতিয়া মই দ্বিতীয়টো বনাব লৈছোঁ, চাওঁ কেনেকুৱা হয়, এইটো হয়নে নাই।
দেখিছে নে কি ধুনীয়াকৈ দীঘলকৈ হৈছে অলপ মোটা মোটা হৈছে বাট হৈছে বিৰাটে ভাল লাগিল মোৰ চাই পেলাই অকণমান এতিয়া চাইডত থৈ দিম এইটো সো ফ্ৰেণ্ডছ এনেকৈ মই পিঠাকেইখন বনাই ল'লোঁ বেছি বনোৱা নাছিলোঁ 4-5খনমান এনেকৈ বনাইছিলোঁ আৰু ভাবা নাছিলোঁ মই হ'ব বুলি কেনে ইমান এটা পাৰফেক্ট হোৱা নাই তথাপিও আৰু খাবলৈ হৈছে আৰু ভালো লাগিছিল খাই চ' কেনেকুৱা লাগিল জনাব মোক দেই চ' ফ্ৰেণ্ডছ এতিয়া আমি অকণমান ককবেট খেলি লওঁ দেন আজি ব্লগটো ইয়াতে সামৰি দিম দেন কেনেকুৱা পালে মোৰ ব্লগটো চাই ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব এটা কৰি দিব মোৰ চেনেলটোলৈ তেনেহ'লে আজিলৈ আহিছোঁ দেই